নমস্কার, মই নাকলি যা সকল লক্ষীমপুৰৰ পৰা মই মৰম জাচিছোঁ আৰু লগতে আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ। ভিডিঅ'টো যাতে কোনো ছিৰিয়াছলি নলয়। বিহু নাচিবলৈ গ'ল, ঠিকেই আছে, 25,000 পালে আৰু কিছুমানে তাকেই ভাবি ল'লে 25,00,000 পালোঁ নেকি। ৰ'বা ৰ'বা, ভুল নুবুজিবা, এইটো মই কোৱা কথা নহয়, বাইদেউহে কৈছে 25,000 দি। প্ৰথমতে একচুৱেলি মোৰ ফালৰ পৰা মই ভবা হিচাপে মই পোনপ্ৰথমে বিচাৰিম কেইজনমান দুখীয়া মানুহক অলপ সহায় কৰিবলৈ, যিখিনি পাৰোঁ 25,000ৰ পৰা, গোটেইখিনি নহ'লেও অলপ পইচা মোৰ বাবেও কিবা কিবি ৰাখিম বুলি ভাবিছোঁ। এটা লেপটপ ল'ম বুলি ভাবিছোঁ আৰু গানৰ বাবে এটা কীবৰ্ড ল'ম বুলি ভাবিছোঁ, আৰু বাকী অলপ দুখীয়া মানুহক অলপ সহায় কৰিবলৈ চেষ্টা কৰিম আৰু। ৰ'ব ৰ'ব ৰ'ব, আপুনি 25,000হে পাইছে, 25,00,000 নহয় নহয়। তাতে আপুনি কীবোর্ড, ল্যাপটপ, দুখিয়া মানুহ সহায় কোনটো কৰিব? গজব বেজতি ইজন জি হল হল, কিন্তু কিছুমানে আকৌ ভাওনা গীতৰ খুৰ, বাগানীয়া গীতৰ খুৰৰ লগতহে মিলাইছে। ৰ'ব ৰ'ব, বিশ্বাস নাই হোৱা যদি ভিডিঅ' ক্লিপটো চাই লওক। খতম, বাই বাই, টাটা, গুড বাই, গয়া। কই বাত নাই, হম তো চুতিয়ে হ্যাঁ, দুবাৰ ট্ৰাই কৰেংগে, অৰ কা বেচ চোৰ কি কাম হম পে। মাক বাপেকে ভাবিছে আমাৰ ছোৱালী ডাক্তৰ হ'ব, ইঞ্জিনিয়াৰ হ'ব, কিন্তু এওঁৰাই কি কৈছে চাবনি। কি হ'ল হয় দিছে, এইটো কি হ'ল, বাৰে বাৰে কৈয়ে আছে তাই। ভিডিঅ'টো ইমানতে সামৰণি মাৰিছো। মৰণীয়াকলি যাসকল, আগলৈ যাতে এনেকুৱা ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰি থাকক।